31 তারিখ দিনা স্যারে পেচেণ্ট চাই আছিল, সেইদিনা শনিবাৰ আছিল। স্যারে মোক সুধিলে, স্যারে মোক আহুমণি বুলি কয়, মানে আমাৰ সকলোকে স্যারে এটা এটা নিজে নাম দি ৰাখিছে, আৰু স্যারে যিটো নাম দি ৰাখিছে সেই নামেৰেহে আমাক মাতে। তো স্যারে মোক আহুমণি বুলি কয়, মোক ক'লে, আহুমণি নতুন বছৰ পালেহি, তো 2023 চনটোত তই কি কৰিম বুলি ভাবিছ? তেতিয়া মোৰ সেইদিনা মনটো ইমান ভাল লাগি থকা নাছিল, মোৰ মনটো বহুত বেয়া হৈ আছিল, বিশেষ মানে মোৰ কিছুমান পাৰ্চনেল প্ৰব্লেম আৰু। তো তেতিয়া মই ছাৰক এষাৰ মন্তব্য দিছিলোঁ, সেই মন্তব্যষাৰ ছাৰে শুনি মোৰ মুখলৈ চালে আৰু ছাৰে মোক কৈছে, ৱা আহুমণি তই ইমান ধুনীয়া কথা এষাৰ কৈ দিলি। তাৰপিছত ময়ো কওঁ বুলি কোৱা নাছিলোঁ আৰু মোৰ মনলৈ হঠাৎ আহিল, মই সেইকাৰণে কৈ দিলোঁ। তো ছাৰে সেই কথাষাৰকে পিছদিনা নিউজত দি দিছে, নিউজত নহয় মানে নিউজ পেপাৰত। তাৰপিছত 1 জানুৱাৰী দিনা মই শুয়ে আছোঁ, 9টামান বাজিছে, গাড়ী চাড়ী যিহেতু চলা নাই, সেইদিনা মোৰ ডিউটি আছিলে, মানে ছানডে যদিও, 1 জানুৱাৰী দিনা ছানডে যদিও মানে আমাৰ আধা আধা কৰি যিমানখিনি ছোৱালী আছোঁ আমাৰ ডিপাৰ্টমেণ্টৰ, তো আধা আধা কৰি দুভাগ আছে, এখিনিৰ এটা ছানডে, এখিনিৰ এটা ছানডে, তেনেকৈ ডিউটিটো থাকে। তো সেই 1 জানুৱাৰী দিনা মোৰ ডিউটি আছিলে, তো গাড়ী যিহেতু চলাই নাই, সেই গতিকে মই প্ৰথমে ভাবিছিলোঁ যাম নেকি বুলি, তাৰপাছত গাড়ী চলা নাই বুলি ক'লে, সেইকাৰণে শুয়ে আছোঁ, মন চন ইমান ভাল নাছিলে। তাৰপাছত 9টামান ঠিক বাজিছে আৰু, ঠিক 9টাই বাজিছে, ছাৰে মোক ফোন কৰিছে, মই ফোনটো অহা দেখি ভয় খাই গৈছোঁ আৰু কিয় বা ফোন কৰিছে বুলি। তাৰপাছত ছাৰে কৈছে, অ' আহুমণি তই হেৰি তই ফেমাছ হৈ গ'লি নহয় বুলি কৈছে। মই ভাবিছোঁ কি কথা ক'লে আকৌ, মানে কিয় কৈছে, সেই তেনেকৈ ভাবিছোঁ আৰু, কি কথা ক'লে বুজিতো পোৱা নাই। তাৰপিছত অঁ বুলি ক'লোঁ। তাৰপিছত ছাৰে কৈছে, হেৰি তোৰ কথা খাই মই তোৰ নামটো মই পেপাৰত দিছোঁ নহয়, তোক হেৰি হোৱাটছএপত দি ৰাখিছোঁ, তই চা আকৌ, তেনেকৈ কৈছে। তাৰপিছত চাইছোঁ আৰু, তাৰপিছত ছাৰে ফোন কৰা দেখি মনটো ভাল লাগিলে। তাৰপিছত ছাৰে আকৌ এবাৰ ফোন কৰিছে, ছাৰে সুধিছে, তই পঢ়িলি নাই বুলি আকৌ এবাৰ ফোন কৰিছে। তাৰপিছতে মনটো ভাল লাগি গ'ল আৰু, সেয়াই আৰু। মই সৰুকৈ লিখিছে, বেছি ডাঙৰকৈ নহয়, মই আপোনালোকলৈও শ্বেয়াৰ কৰিম, আপোনালোকে পঢ়িব, পঢ়ি কেনে পায় জনাব মোক, সকলোৱে পঢ়িব বুলি আশা কৰিলোঁ। ফেচবুক আৰু ইউটিউববাসী সকলো ৰাইজলৈয়ে গুড ইভিনিং, খবৰ নিশ্চয় সকলোৰে ভালে হ'ব, মোৰো ভাল। 1 জানুৱাৰী দিনাই 5 মিনিটছমানৰ ভিডিঅ' এটা কৰি ৰাখিছিলোঁ, ভিডিঅ'টো আপলোড কৰাই নহ'ল, কিয়নো 1 জানুৱাৰী দিনা মই ভিডিঅ' আপলোড কৰাই নাই, 2 জানুৱাৰী দিনাখন সেইদিনাই এটা ভিডিঅ' বনাই আপলোড কৰিছোঁ, তো সেই গতিকে 1 জানুৱাৰী দিনা দিয়া নহ'ল যিহেতু ভিডিঅ'কেইটা দিয়াই নহ'ল, সেই গতিকে সেইদিনা কৰি ৰখা ভিডিঅ'টো আপোনালোকলৈ আজিয়ে শ্বেয়াৰ কৰিম, সকলোৱে চাব বুলি আশা কৰিলোঁ। আৰু চাই যদি ভাল পায় মোৰ চেনেলটি লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। চাল গুড ইভিনিং গাইজ, আজি ইংৰাজী নৱবৰ্ষ 2023 চনটোৰ প্ৰথমটো দিন 1 জানুৱাৰী, ৰাতিপুৱাই ভিডিঅ'টো ষ্টাৰ্ট কৰা নহ'ল আৰু মই এতিয়া টাউনৰ পৰা আহি আছোঁ, ডিব্ৰুগড় টাউনলৈ গৈছিলোঁ, আমাৰ ঘৰৰ পৰা প্ৰায় 12 কিলোমিটাৰমান হ'ব, এতিয়া উভতি ঘৰলৈ উভতিয়ে আহিছোঁ, পামগৈ আৰু, বেছি সময় নালাগে, আধা ঘণ্টাৰ ভিতৰতে পামগৈ। যোৱা টাইমত ভিডিঅ'টো ষ্টাৰ্ট কৰা নহ'ল কিয়নো মুডটো ইমান ঠিক নাছিল, এতিয়াই ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ। টাউনত গৈ বিশেষ একো ল'বলৈ বা কৰিবলৈ যোৱা নাছিলোঁ, এনেই গ'লোঁ, কভাৰটো চেঞ্জ কৰি আহিলোঁ, মোবাইলৰ কভাৰ, মোবাইলটো নতুন যিহেতু কভাৰটো চেঞ্জ কৰিলোঁ, এইটো মোবাইল ফোন
মোৰ কিনোতে ফোনটোৰ লগত যিটো কভাৰ লগাই দিছিল সেইটো কভাৰে হয়, সেইটোৱে মই লগাই চলাই আছিলোঁ আজি 20 দিনমান হ'ল। আজি মই চেঞ্জ কৰিলোঁ ফাইনেলি আৰু টেম্পাৰ গ্লাছখনো লগালোঁ। এতিয়া ঘৰলৈ গৈ আছোঁ, বকুল পালোহি চাগে ন, বকুল হয় নাই, অকণমান দেখাই দিছোঁ ৰ'ব ৰাস্তাটো। মই গান শিকিছিলোঁ ক্লাছ 6 মানত পঢ়ি আছিলোঁ, চাগে 6 নহয় 4 মানত পঢ়ি থাকোঁতে তাতে মই গান শিকিছিলোঁ। আৰু এখন চাউলখোৱা স্কুল হয়, ইয়াত মই স্কুলত এল পি স্কুলত পঢ়ি থাকোঁতে মই কেইবাবাৰো আহিছোঁ। ইয়াত মই কুইজত ফাৰ্ষ্ট প্ৰাইজ পাই গৈছোঁ। স্কুলখন দেখিলে মোৰ বিশেষ একো মনত নপৰিলেও মোৰ এল পি স্কুলৰ টিচাৰ গায়ত্ৰী বাইদেউলৈ বহুত মনত পৰে। সঁচাকৈ কৈছোঁ, এনেকুৱা নাই হ'ব, সঁচাকৈ বাইদেউ লৈ আহিছিলে, বাইদেউ লৈ আহিছিলে আমাক, আমাৰ তিনিটাত লৈ আহিছিলে, লগৰ আমি মুঠতে 3টা আছিলোঁ, মই মোক লগাই, সঁচাকৈ বাইদেউলৈ বহুত মনত পৰে। এয়া বকুল পালোহি, বকুল ব্ৰিজখনতে অকণমান উঠি কিনে ফটো চটো দুখনমান মাৰি লওঁ বুলি ভাবিছোঁ, কিয়নো আজি নতুন চুৱেটাৰ পিন্ধি আছোঁ ন। এখন বকুল ব্ৰিজখন, চাউলখন আমাৰ বকুল ব্ৰিজ, এখন ওপৰত গৈ ধুনীয়াকৈ দেখাই আছোঁ ৰ'ব। এয়া চাব পাৰে মাজতে কি ধুনীয়াকৈ ইয়াত হিলেৰে বনাই দিছে, মানে টাৰ্ণিংটো ল'বৰ কাৰণে বনাই দিছে চাগে ধুনীয়াকৈ। ইয়াতে দুফালে 2টা ৰাস্তা, মাজতে ব্ৰিজখন। এয়া ব্ৰিজখনত উঠিম আৰু পালোহি। কেইবাবাৰো আহিছোঁ ব্ৰিজখনলৈ, আহিয়ে থাকোঁ আৰু ঘৰৰ ওচৰতে যিহেতু। ব্ৰিজখন আহি পাই গ'লোহি, অলপ ফটো চটো মাৰি ল'লোঁ। এয়া এইটো ৰাইট চাইডে লাহোৱাল আৰু এইফালে লেফ্ট চাইডে চাউলখোৱা, মানে এইটো চাইডত আমি টাউনফালে যাব পাৰোঁ, এইফালে লাহোৱাল হৈ গুড়ামৰা টেঙাখাট সেইপিনে আৰু সেইটো চাইডতে যাব পাৰি। এতিয়া অলপ ফটো চটো মাৰি ল'লোঁ, এতিয়া ঘৰ গৈ আছোঁ। ইয়াতে প্ৰায় 1.5 ঘণ্টামানে থাকিলোঁ, ফটো চটো মাৰিলোঁ, ভিডিঅ' চিডিঅ' কৰিলোঁ, তাৰপিছত সেয়াই আৰু এতিয়া ঘৰ গৈ আছোঁ। ঘৰ পামগৈ আৰু 10 মিনিটতে। ঘৰলৈ গৈ আকৌ কি কৰোঁ ধৰিব পৰা নাই, ভাতটো খাই ল'ম চাগে আকৌ এবাৰ।